নমস্কাৰ মই পৰশ বটকৰ আৰু স্বাগতম জনাইছো আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নামজাৰ নিশাৰ কথা কোমল আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল ভাদোহি যাক কাৰ্পেট চহৰ বুলিও জনা যায় বাৰাণসী চহৰৰ পৰা প্ৰায় 16 কিলোমিটাৰ দূৰত এক সৰু জনপদ হয় ইয়াৰ ৰঙীন হস্তনিৰ্মিত কাৰ্পেটৰ বাবে জনাজাত ভাদোহি দক্ষিণ এছিয়াত সৰ্ববৃহৎ হাতেৰে বোৱা কাৰ্পেট উদ্যোগবোৰৰ ভিতৰত এটা ই সমগ্ৰ দেশৰ পৰা প্ৰশংসক আৰু ক্ৰেতাসকলক আকৰ্ষণ কৰে এটো বিশ্বাস কৰা হয় যে ভাদোহিত 16 শতিকাৰ ইৰানী ভ্ৰমণকাৰীসকলে কাৰ্পেট নিৰ্মাণৰ শিল্প প্ৰৱৰ্তন কৰিছিল দৰাচলতে চহৰখনে জাতিগত ডিজাইনেৰে হাতেৰে তৈয়াৰ কৰা বিভিন্ন ধৰণৰ সুন্দৰ কাৰ্পেট প্ৰস্তুত কৰে যেনে ধুৰি লৰিবাফট আছাপ্ৰা মিৰ ইণ্ডো গাবে আৰু আনকি নেপালী কাৰ্পেট যদি আপুনি তালৈ যায় কাৰ্পেট নিৰ্মাণৰ প্ৰক্ৰিয়াটো প্ৰত্যক্ষভাৱে চাব পাৰে আইকনিক ইণ্ডিয়ান ইনষ্টিটিউট অফ কাৰ্পেট টেকনলজিও ভাদোহিত অৱস্থিত হয় আৰু অঞ্চলটোৰ কাৰ্পেট ডিজাইনিং কৌশলৰ প্ৰচাৰ কৰে লগতে ভাদোহিত সীতামাৰী মন্দিৰৰ দৰে বহুতো বিখ্যাত মন্দিৰ আছে যি গংগাৰ পাৰত অৱস্থিত জনশ্ৰুতি অনুসৰি এই ঠাইখনত দেৱী সীতাই নিজকে পৃথিৱীত শোষণ কৰিছিল ভগৱান হনুমানৰ এটা 110 ফুট ওখ মূৰ্তি আছে আৰু ইয়াক পৃথিৱীৰ সৰ্বোচ্চ হনুমান মূৰ্তি বুলি বিশ্বাস কৰা হয় ভ্ৰমণৰ যোগ্য আন কিছুমান মন্দিৰ হৈছে শনিধাম তিলংগা শিৱজাতপুৰ তিলগেশ্বৰনাথ আৰু ভদ্ৰকালী ভাদোহি বিশেষকৈ হাতেৰে বোৱা কাৰ্পেটৰ বাবে সৰ্বাধিক জনাজাত যিবোৰ জটিল ডিজাইন আৰু উচ্চ মানদণ্ডৰ কাৰুশিল্পৰ বাবে বিখ্যাত কাৰ্পেট বয়নৰ দীৰ্ঘদিনীয়া পৰম্পৰাৰ বাবে চহৰখনক ভাৰতীয় কাৰ্পেট চিটি বুলিও জনা যায় ভাদোহি কাৰ্পেটবোৰ সেইবোৰৰ স্থিৰতা কোমল ভাৱ আৰু অনন্য ডিজাইনৰ বাবে জনাজাত হয় য'ত পৰম্পৰাগত আৰু আধুনিক আৰ্হিৰ মিশ্ৰণ অন্তৰ্ভুক্ত থাকে ভাদোহি কাৰ্পেটবোৰ বিশ্বব্যাপী বিভিন্ন দেশলৈ ৰপ্তানি কৰা হয় যাৰ ভিতৰত আছে আমেৰিকা যুক্তৰাষ্ট্ৰ যুক্তৰাজ্য আৰু জাৰ্মানী আৰু ৰপ্তানিৰ মূল্য বছৰত প্ৰায় 7,000 কোটি টকা জানো আহক এই কাৰ্পেটৰ বিশেষত্ব আচলতে কি প্ৰথমে ক'ব পাৰি হাতেৰে বোৱা কাৰুশিল্প অৰ্থাৎ হেণ্ড উভেন ক্ৰাফ্টছমেনশ্বিপ ভাদোহি কাৰ্পেটবোৰ দক্ষ শিল্পীৰ দ্বাৰা হাতেৰে বোৱা হয় যাক প্ৰজন্মৰ পৰা কাৰ্পেট বয়নৰ কলাত প্ৰশিক্ষণ দিয়া হয় প্ৰক্ৰিয়াটোত পৰম্পৰাগত হস্ততাঁত ব্যৱহাৰ কৰি কাৰ্পেট বোৱা অন্তৰ্ভুক্ত থাকে যি কাৰ্পেটবোৰক এক অনন্য গাঁথনি আৰু সমাপ্তি প্ৰদান কৰে ইয়াৰ পিছতে ক'ব পাৰি স্থিৰতা বা ডিউৰেবিলিটি ভাদোহি কাৰ্পেট উচ্চ মানদণ্ডৰ সামগ্ৰী যেনে ঊণ ৰেচম আৰু কপাহৰ পৰা তৈয়াৰ কৰা হয় ই সেইবোৰক অত্যন্ত দীৰ্ঘম্যাদী কৰি তোলে সেইবোৰ ৰক্ষণাবেক্ষণ কৰাও সহজ আৰু গধুৰ ভৰিৰ যাতায়াত সহ্য কৰিব পাৰে আন এক বৈশিষ্ট্য হ'ল জটিল ডিজাইন ভাদোহি কাৰ্পেটবোৰ সেইবোৰৰ জটিল ডিজাইনৰ বাবে জনাজাত য'ত পৰম্পৰাগত আৰু আধুনিক আৰ্হিৰ মিশ্ৰণ অন্তৰ্ভুক্ত থাকে ডিজাইনবোৰ প্ৰায় প্ৰকৃতিৰ দ্বাৰা অনুপ্ৰাণিত হয় আৰু সেইবোৰত ফুলৰ আৰ্হি জিঅমেট্ৰিক আকৃতি আৰু অন্যান্য জটিল মোটিভ থাকিব পাৰে খণ্ডটো শেষ কৰাৰ আগত কেইটামান আমোদজনক আৰু জানিবলগীয়া তথ্য আগবঢ়াওঁ নতুন সংসদ ভৱনত লোকসভা হলৰ বাবে ময়ূৰৰ দ্বাৰা অনুপ্ৰাণিত মোটিভ থকা 158খন কাৰ্পেট তৈয়াৰ কৰিবলৈ উত্তৰ প্ৰদেশৰ ভাদোহিত 900 গৰাকী দক্ষ শিল্পীক ভাৰতীয় এগিভ সেউজীয়া পৰিয়ালৰ পৰা 18টা শ্বেড তৈয়াৰ কৰিবলৈ 10.80 লাখ ঘণ্টা সময় লাগিছিল নতুন ৰাজ্যসভা গৃহৰ বাবে পদুমৰ দ্বাৰা অনুপ্ৰাণিত মোটিভ থকা 156খন কাৰ্পেট কুমকুম ৰঙা ৰঙৰ ছাট বোৱা হৈছিল ঠিক তেনেদৰে 2009 চনত এই হস্তনিৰ্মিত কাৰ্পেটবোৰক আকাংক্ষিত ভৌগোলিক ইণ্ডিকেশ্যন টেগ অৰ্থাৎ GI টেগ প্ৰদান কৰা হৈছিল একেদৰে 1980ৰ দশকৰ শেষৰ ফালে ভাদোহিয়ে ৰাষ্ট্ৰপতি ভৱনৰ দ্বাৰা কমিশ্যন কৰা এখন হাতেৰে গাঁঠি দিয়া কাৰ্পেট তৈয়াৰ কৰিছিল কাৰ্পেটখন এতিয়াও ৰাষ্ট্ৰপতি ভৱনৰ অশোক হলত ৰখা আছে উত্তৰ প্ৰদেশৰ অনুসৰি কেৱল ভাদোহি জিলাই মিৰ্জাপুৰ ভাদোহি অঞ্চলত কাৰ্পেট উদ্যোগত নিযুক্ত 32 লাখ গ্ৰাম্য শিল্পীৰ 22 লাখ গ্ৰাম্য শিল্পীক নিযুক্তি দিয়ে গতিকে ভাবি চাওক কিমান ডাঙৰ উদ্যোগ যে কি নহওক এই কথাৰে আজিৰ এই প্ৰসংগ সামৰিছো আশা কৰোঁ খণ্ডটো আপোনালোকে আদৰি ল'ব লগতে আপোনালোকৰ
মতামত আগবঢ়াব আৰু চেনেলটো নিশ্চয়কৈ ছাবস্ক্ৰাইব আৰু ফ'ল' কৰিব কাইলৈ পুনৰ লগ পাম এক নতুন আৰু আকৰ্ষণীয় বিষয়ৰ সৈতে ভগৱানে আপোনালোক সকলোৰে মংগল কৰক আজিলৈ আহোঁ শুভৰাত্ৰি ধন্যবাদ